নমস্কাৰ, মই লীলা দেৱী। অনুষ্ঠান এটালৈ গৈছিলোঁ। জ্যোতিষী কিৰয়ঙৰ দ্য ডিভাইন ষ্টাৰ কম্বো পেকৰ লঞ্চিং আছিল। তাতে ভাল লগা কথাটো কি কথাটো কওঁ, মোৰ প্ৰিয় গোলাপৰ থোপাটো দিলে বাৰু, গামোচাখনটো আমাৰ অসমীয়া দিছে, তাতে এইডাল হাৰ দেখিছে, এই হাৰডাল দিছে আৰু এইখন বেনাৰসী উৰণাই হ'ব, মই চেলোৱাৰ কৰিব পিন্ধিব পাৰিম বাছ। কিন্তু তাত ভাল লগা কথাটো কি জানে, ব্ৰজেন বৰাক লগ পালোঁ। অসমীয়া অভিনয় ক্ষেত্ৰখনত ব্ৰজেন বৰা ডাঙৰীয়াৰ অৱদানৰ কথা সৰ্বজনবিদিত। আচ্ছা, তেখেতক লগ পালোঁ, তেখেতৰ অভিনয় চাই সদায় আপ্লুত। আৰু আজি ওচৰৰ পৰা লগ পালোঁ, একেখন মঞ্চত একেলগে একে শাৰীতে বহিছোঁ, আমি একেলগে সম্বৰ্ধনা জনাইছে আমাক। ডাঙৰ কথা এই যে এজন অভিনেতা, তেওঁৰ অভিনয় চাই আমি আপ্লুত হওঁ, তেওঁৰ প্ৰতি মনৰ মাজত এটা ধাৰণা জাগি উঠে। এদিন তেওঁক লগ পোৱাৰ ইচ্ছা হয়, আৰু লগ পালে তেওঁৰ সৈতে কেনেকৈ কথা পাতিম, তেওঁক মনৰ মাজত থকা সেই মানুহজন বাস্তৱত তেনেকুৱা হ'ব নে নহ'ব, এনেধৰণৰ কিছুমান কল্পনা প্ৰত্যেক মানুহৰে থাকে। কেতিয়াবা কিছুমান মানুহক লগ পোৱাৰ হেঁপাহ জাগে, আৰু বাস্তৱত সেই মানুহবিলাকক লগ পালে, কিছুমানক লগ পালে ভাল নালাগে, কিছুমানক ভবাতকৈ বেছি ভাল লাগে। আৰু ব্ৰজেন বৰা ডাঙৰীয়াক আজি মোৰ লগ পাই ভবাতকৈ বহুত বেছি ভাল লাগিল। সঁচাই দেই, মঞ্চত মানুহজন যেনেকুৱা, বাস্তৱতো তেনেকুৱা, বহুত জলি, বহুত ফূৰ্তিবাজ। আৰু ডাঙৰ কথা, তেখেতে কৈছে কি, আহিবচোন আমাৰ ঘৰলৈ, নিমন্ত্ৰণ কৰিছোঁ, ভাল লাগে আপোনালোকৰ দৰে মহিলাক। তেনেকৈ তেখেতে উৎসাহ ভৰা কথাও কৈছে। আৰু এনি টাইম যেতিয়া এই মালা পিন্ধাই দিছে, মূৰত টুপি পিন্ধাই দিছে, আৰু এই কাপোৰখন গাত পিন্ধাই দিছে, তেতিয়া তেখেতে কৈছে, এই একেলগে ভাওনাখন দেখোন কৰিবই পাৰোঁ, ভাওনা এখনে কৰোঁ নেকি এতিয়া বুলি তেওঁ হাত মেলি ডাইলগ আৰম্ভ কৰিলে। এই যে মানুহৰ জচিলা মনটো, ফূৰ্তিবাজ মনটো, এইটো কিন্তু বহুত দৰকাৰী কথা। শাৰীৰিকভাৱে অকণমান দুৰ্বল লাগিছে যদিও মানসিকভাৱে কিন্তু তেওঁ যথেষ্ট সবল, আৰু তেওঁৰ কণ্ঠস্বৰ এতিয়াও কঁপাই দিব পৰা। এই যে তেখেতৰ মাতত এটা যাদু আছে, সেই যাদু এতিয়াও আছে। এতিয়াও তেওঁ যেতিয়া মঞ্চত কথা কৈছে, সকলো নীৰৱ নিস্তব্ধ হৈ শুনি আছে। সঁচাই দেই, কথাৰো যাদু থাকে, কথাৰো মায়া থাকে। মায়া সনা কথাৰে আজি তেওঁ সকলোকে আপ্লুত কৰিলে, আৰু মই বিশেষকৈ খুব ভাল পালোঁ। ভবাৰ দৰে, যেনেকৈ মনত ভাবিছিলোঁ, তেখেতৰ প্ৰতি যেনেকুৱা এটা ধাৰণা আছিল, বাস্তৱত আজি তেখেতক তেনেকেই লগ পালোঁ।